কেতিয়াবা কিছুমান ব্যক্তি আমাৰ জীৱনলৈ হঠাতে আহি আমাৰ আউল লাগি থকা জীৱনটো চিজিল কৰি তোলে হয় মই তোমাৰ কথাকে কৈছোঁ আমাৰ সম্পৰ্কটোৰ আৰম্ভণি তুমিয়ে কৰিছিলা জীৱনত এনেকুৱা এটা সময় আছিল যেতিয়া মই ছোৱালীৰ পৰা পলাই পৰিছিলোঁ কিন্তু তোমাৰ সেই মৰম লগা চাৱনিটো হাঁহিটো আৰু কথাকেইটাৰ পৰা পলাব নোৱাৰিলোঁ তুমি সঁচাই এক সুন্দৰ উপহাৰ মোৰ বাবে ভগৱানে দিয়া এদিন মাক তোমাৰ ফটো এখন দেখাইছিলোঁ মায়ে চাই কৈছিল কোনেই মৰম লগা ছোৱালীজনী যাৰ বাবে তোমাৰ মুখখন আগতকৈও ইমান উজ্জ্বল হৈ পৰিছে মই তেতিয়া হাঁহিছিলোঁ আৰু মনতে ভাবিছিলোঁ উজ্জ্বলিবতো কাৰণ তেওঁৱেই মোৰ জীৱনৰ অগ্নিশিশা যিয়ে মোৰ অন্ধকাৰময় জীৱনটো পোহৰাই তুলিলে তুমি মোক প্ৰেমৰ উপলব্ধি কৰালা জীৱনত এজন ভাল বন্ধুৰ মহত্ব কিমান উপলব্ধি কৰালা দিনটোত মোৰ লগত ঘটা প্ৰতিটো ঘটনাৰ কথাই তোমাৰ লগত পাতিব পাৰিছিলোঁ কিন্তু আৰু কিমান দিনলৈ এই অগ্নিশিশাৰ পোহৰ এই জীৱনত কোনো বস্তুৱেই স্থায়ী নহয় অগ্নিশিশাৰ পোহৰো তোমাৰ লগত কটোৱা প্ৰতিটো পলৰ স্মৃতি চিৰদিনলৈ হৃদয়ৰ কোঠালিত সাঁচি ৰাখিছোঁ কাৰণ অগ্নিশিশাৰ পোহৰে পোহৰাই তোলা জীৱনৰ মধুৰ সময়খিনি কোনোবাই পাহৰিব পাৰে জানো কিছু সময়ৰ বাবে হ'লেও মোৰ জীৱনত পোহৰ বিলোৱাৰ বাবে তোমাক অশেষ ধন্যবাদ